মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকক মই বৃত্ত সম্বন্ধীয় কালিৰ অনুশীলনী 12.2 6 নম্বৰলৈকে অংকখিনি কৰি দিছিলোঁ। আজি মই 7 নম্বৰৰ পৰা অংককেইটা কৰিম, তোমালোকে প্ৰেক্টিছ কৰিবা আৰু নোৱাৰিলে মোক দি দিবা। 7 নম্বৰ প্ৰশ্নটো আছে 12 সেন্টিমিটাৰ ব্যাসাৰ্ধৰ এটা বৃত্তৰ এডাল জিয়াই কেন্দ্ৰত এটা 120 ডিগ্ৰী কোণ কৰে। বৃত্তটোৰ অনুৰ বৃত্তখণ্ডটোৰ কালি নিৰ্ণয় কৰিব লাগে। ধৰা এটা বৃত্ত যাৰ ব্যাসাৰ্ধ 12 সেন্টিমিটাৰ, বৃত্ত কেন্দ্ৰত কৰিছে 120 ডিগ্ৰী কোণ। এই বৃত্তখণ্ডটোৰ কালি উলিয়াব লাগে। এতিয়া আমাক দিছে থিটা ইকুৱেল টু দিছে 120 ডিগ্ৰী, কেন্দ্ৰত 120 ডিগ্ৰী কোণ কৰিছে, আৰু ব্যাসাৰ্ধ কৰিছে r ইকুৱেল টু 12 সেন্টিমিটাৰ। এতিয়া আমি কি কৰিব লাগিব, এই বৃত্তখণ্ডটো কালি উলিয়াব লাগিলে বৃত্তকলাটোৰ কালিৰ পৰা ত্ৰিভুজৰ কালি বাদ দিব লাগিব। গতিকে OA PB বৃত্তকলাৰ কালি, বৃত্তকলাৰ কালি হ'ব থিটা বাই 360 ইনটু পাই r স্কয়াৰ এই সূত্ৰত 120 বাই 360 ইনটু পাই মানটো দিছে 3.14, পাই মানটো নিৰ্দিষ্ট ধৰিছে আমাক 3.14, আৰু r স্কয়াৰ 12 স্কয়াৰ 1/3 3.14 12 into 12 centimeter square, 3 কাটো আমি 4 times 4 × 48 48 আৰু 3.14 কৰিলে আমি 8 4 32 8 × 8 11 8 3 24 25 7 4 হ'ল 4 2 4 5 7 3 12 2 7 0 5 1 150.72 centimeter square। এই বৃত্তকলাটোৰ কালি পাই গ'ল। এইবাৰ আমাক লাগে ত্ৰিভুজটো কালি। ত্ৰিভুজটো কালি উলিয়াব লাগিলে আমি ত্ৰিভুজটো কালি উলিয়াবলৈ ভূমি আৰু অনুবিলাকে আমি এডাল লম্ব টানি দিম। যেহেতু এই কোণটো 120 ডিগ্ৰী আছিল, গতিকে এইটো 30 ডিগ্ৰী, এইটো 30 ডিগ্ৰী, আৰু এইডালে যেহেতু সমান, গতিকে এইটো 30 ডিগ্ৰী হোৱাৰ লগে লগে sin A ইকুৱেল টু এইটো বস্তু OAM ত্ৰিভুজৰ OM বাই OA, sin 30 ইকুৱেল টু OM বাই 12, sin 30 half ইকুৱেল টু OM বাই 12, twice OM equal to 12, the OM equal to 12 by 2 মানে হ'ব 6 সেন্টিমিটাৰ। গতিকে আমি উচ্চতা পালো, উন্নতি পালো 6 সেন্টিমিটাৰ। এতিয়া আমাক লাগে AB দাম। AB উলিয়াব লাগে আমি কোনটো ভাবে উলিয়াব নোৱাৰো, AM উলিয়াব লাগিব, আৰু বৃত্তৰ কেন্দ্ৰৰ পৰা তোমাৰ জিআই যিহেতু লম্ব সমৰ দুভাগ কৰে, গতিকে AM ক দুগুণ কৰিলে আমি AB পাই যাম। Cos A equal to AM by OA. Cos 30 equal to AM by 12. Cos 30 root 3 by 2 equal to AM by 12. Divided root 3 মান দিছে 1.70 দিয়া আছে by 2 equal to AM by 12. 2 into AM equal to 12 into 1.73. The twice AM, যেহেতু কেন্দ্ৰৰ পৰা আপোনাৰ জিআই সমান বিভাগ কৰে, twice AM মানে AB, গতিকে AB equal to 12 into 1.73 centimeter. আমি ইনটু কৰি নাথাকিলেও পিছত কথা পাতি যাওঁ। এতিয়া আমি ত্ৰিভুজটো কালি উলিয়াম। OAB ত্ৰিভুজৰ কালি কালি হ'ব half into AB into OM, half into AB into OM, half into AB whole 12 into 1.73 into OM whole more 6 centimeters square. After 3 bar whole 3 bar 36
1.73 আৰু 36 ইনটু কৰিলে যিখিনি পাম সেইখিনি হ'ব বস্তুৰ কালি 6 × 18 842 43 6 × 6 6 × 4 10 3 × 9 7 × 3 21 3 × 3 3 × 5 8 2 2 আৰু ইফালে 6 62.28 একটু ভ্যালু হল আমি কি বস্তু কাই পাবো না 62.28 সেন্টিমিটার স্কয়ার এতিয়া আমি বৃত্তকলাটো কালি পালো কি বস্তু কালি পালো বৃত্তখণ্ডটো কালি দিব লাগে বৃত্তকলাটো কালি পৰা কি বস্তু কালি বাতিলে হৈ যাব যদি এটাকে এ পি বি বৃত্তখণ্ড কালি ইকুয়ালটো বস্তু কালি আছিল 15 বৃত্তখণ্ডটো কলাটো কালি আছিল 150.72 minus 62.28 এখিনি মাইনাস কৰিলে আমি কি পাম যে বৃত্তখণ্ডটো কালি আমি পাই যাম 2 পৰা 12 পৰা 4 6 পৰা 2 গলে 4 হয় 10 পৰা 2 গলে 8 হয় 14 পৰা 6 গলে 8 88.44 সেন্টিমিটার স্কয়ার কোনে এইটো হৈ গল এটা আমি বৃত্তখণ্ডটো কালি না প্ৰথমতে বৃত্তকলাটো কালি দিলো ত্ৰিভুজটো কালি দিলো বৃত্তকলাটো কালি পৰা ত্ৰিভুজটো কালি মাইনাস কৰি দিলো দিয়াৰ লগে কি হৈ গল বৃত্তখণ্ডটো কালি ওলাই গল নেক্সট যদি মই এটা কোৱেশ্চন চাও যে কোৱেশ্চন নম্বৰ 9 35 মিলিমিটাৰ ব্যাসযুক্ত এটা বৃত্তৰ আকাৰৰ এটা ব্ৰছপিন ৰূপৰ তাৰেৰে তৈয়াৰ কৰা হৈছে আকৌ তাঁৰডাল 5ডাল ব্যাস হোৱাকৈ ব্যৱহাৰ কৰা হৈছে চিত্ৰ দেখুৱাৰ দৰে এই ব্যাসবোৰে বৃত্তৰ 10টা সমান বৃত্তকলাত ভাগ কৰিছে প্ৰয়োজন হোৱাৰ ৰূপৰ তাঁৰৰ দৈৰ্ঘ্য উলিয়াব দিছে আৰু ব্ৰছপিনটোৰ প্ৰতিটো বৃত্তখণ্ডৰ বৃত্তকলাৰ কালি উলিয়াব দিছে গতিকে আমি কি কৰিব লাগিব এটা বৃত্তাকাৰ বুলি কৈছে আৰু ইয়াত 5ডাল আকৌ এক্সট্ৰা দিয়া আছে 2 2 3 4 5ডাল দিয়া আছে এটা প্ৰথমতে আমি ৰাউন্ডটোৰ ব্যাসাৰ্ধটো লৈ লওঁ ব্যাসাৰ্ধ দিছে ব্যাস দিছিলে 35 মিলিমিটাৰ ব্যাসাৰ্ধ হ'ব 35/2 মিলিমিটাৰ গতিকে বৃত্তাকাৰ অংশৰ পৰিসীমা বৃত্তাকাৰ অংশ পৰি যাব twice pi মান কৰিবা দিয়া নাই 7/22 আৰু 35/2 মিলিমিটাৰ হাতলে কাটো 5 বাৰ 2 2 গল 5 গুণ 10 5 গুণ 11 ইমান মিলিমিটাৰ এই ৰাউন্ডটো পাব এই বৃত্তাকাৰ অংশটোৰ দৈৰ্ঘ্যটো পাব আমি 110 মিলিমিটাৰ আৰু 5ডাল ইয়াৰ ভিতৰত আছে 5ডাল একে সমান ব্যাসৰ কৰি সেইডাল দৈৰ্ঘ্য উলিয়াব 5ডাল তাঁৰৰ দৈৰ্ঘ্য 5 পূৰণ 35 কাৰণ এডালৰ দৈৰ্ঘ্য 35 মিলিমিটাৰ 5 5 25 5 3 15 175 মিলিমিটাৰ এটাকে মুঠ দৈৰ্ঘ্য উলিয়াব দিলে আমি কি পাবো যে পালো 110 পাইছো ৰাউন্ডটোৰ 110 আৰু 5ডাল পালো 175 মিলিমিটাৰ ইকুৱেল টু পালো আমি কিমান 285 মিলিমিটাৰ আমি মুঠ তাঁৰৰ দৈৰ্ঘ্য পাই গলো এইবাৰ কৈছে ব্ৰছপিনটোৰ প্ৰতিটো বৃত্তকলাৰ কালি উলিয়াব দিছে 10টা বৃত্তকলা আছে এই 10টা বৃত্তকলা যে হ'ল প্ৰতিটো বৃত্তকলাৰ কালিটো উলিয়াব লাগে এতিয়া ইয়াত আমি থিটা ইকুৱেল টু পাম 360/10 ইকুৱেল 36 ডিগ্ৰী থিটা 36 ডিগ্ৰী r টো এতে 35/2 mm একোটা বৃত্তকলাৰ কালি একোটা বৃত্তকলাৰ কালি সমান θ/360 into pi r square θ হল তোমাৰ 36 ইফালে 360
পাইৰ মানটো আমাক দিয়া নাই আমি 7/22 আৰৰ মানটো হ'ল তোমাৰ 35/2 কিমান মিলিমিটাৰ স্কুৱাৰ এইখিনি উলিয়ালে আমি কি পাম যে বৃত্তকলাটো কালি আমি পাই যাম এইটো কথা কলি গ'লে 1/10 হ'ল 22/7 35/2 into 35/2 mm square গতিকে আমি 7 লাগাটো 5 বাৰ গ'ল 5 ৰে 10 কাটো 2 বাৰ গ'ল 2 ৰে 22 কাটো 11 বাৰ গ'ল গতিকে টোটাল 24 ওপৰ থাকে 11 আৰু 35 385/4 mm square গতিকে আমি এটো কৰিলো তোমালোকৰ ইতিমধ্যে 7 নম্বৰ 9 নম্বৰ দুটা অংক মই কৰি দিলো নেক্সট অংকটো যদি আমি চাব বিচাৰো যে এটা ছাতিৰ সমান ব্যৱধানত থকাকৈ 8ডাল লিপ আছে আৰু ছাতিটোৰ 45 সেন্টিমিটাৰ ব্যাসাৰ্ধৰ এটা সমান বৃত্ত বুলি ধৰি লৈ ছাতিটো দুটা লিপৰ মাজৰ কালি উলিয়াব আছে দুটা লিপৰ মাজৰ কালি উলিয়াব মানে এটা বৃত্তকলাৰ কালি গতিকে কেইটা লিপ আছে 8ডাল লিপ আছে 1 2 3 4 মোট 8ডাল লিপ আছে 1 2 3 4 1 2 3 4 5 6 7 8ডাল লিপ থাকালৈ ধৰি ললো এটা যেতিয়া 8ডাল লিপ থাকিব তে থিটা ইকুৱেল হ'ব 360/8 মানে 8টা অংশ গতিকে কি 45 ডিগ্ৰী থিটা মানটো 45 ডিগ্ৰী আৰু ব্যাসাৰ্ধ হৈছে r ইকুৱেল টু 45 সেন্টিমিটাৰ গতিকে দুটা লিপৰ মাজৰ কালি উলিয়াব দিলে দুটা লিপৰ মাজৰ কালি মানে এনেকুৱা অংশ এটাৰ কালি য'ত থিটাৰ মানটো 45 ডিগ্ৰী আৰু r মানটো হ'ল 45 গতিকে দুটা লিপৰ মাজৰ কালি থিটা পাই 360 into pi r square ফৰ্মুলা ব্যৱহাৰ কৰিম আমি থিটাৰ মানটো হ'ল 45/360 into pi মানটো যেহেতু আমাক দিয়া নাই গতিকে আমি 7/22 লিখিম আৰু r মানটো হ'ল 45 স্কয়াৰ সেন্টিমিটাৰ স্কয়াৰ এইটো গ'ল 8 যাব এইটো 45 কাটিলে 22/8 into 1/8 into 22/7 into 45 into 45 centimeter square 2 কাটো 4 বাৰ 2 কাটো 11 বাৰ তলত হ'ল 28 আৰু ওপৰ হ'ব কিমান 45 into 45 5 5 25 2025 আৰু তাৰ লগত আছে 11 গুণ 2025 গতিকে 5 7 2 2 2 2275/28 সেন্টিমিটাৰ স্কয়াৰ গতিকে আমি এইটো অংক দেখুৱালো দুটা লিপৰ মাজৰ কালি আমি উলিয়ালো 2275/28 সেন্টিমিটাৰ স্কয়াৰ ঠিক আছে মনৰ ছাত্ৰ-ছাত্ৰীসকল আৰু বাকি কিটা অংক মই নেক্সট ক্লাছত কৰি দিম গতিকে এই ক্লাছটো মই ইমান সামৰিছো